কেনে আছে ঢেকিয়াজুলিৰ শ্বহীদ ৰতন কছাৰীৰ পৰিয়াল? কেনেধৰণৰ এটা বাসগৃহত বসবাস কৰিছে পৰিয়ালটিয়ে? পোৱা নাই তেওঁলোকে চৰকাৰী সাহায্য? এই সন্দৰ্ভত ঢেকিয়াজুলিৰ পৰা দিগন্ত শৰ্মাই যুগুত এক প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছো। উপস্থিত আছো শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ এই এক নং বৰপুখুৰীত। মই বৰ্তমান যি শ্বহীদ ৰতন কছাৰীৰ বাসগৃহত বৰ্তমান মই উপস্থিত আছো। এক বৰ্ণিল পৃষ্ঠা, তেজেৰে ধোৱা পৃষ্ঠা, 1942ৰ যি ভাৰতীয় আন্দোলন, ব্ৰিটিছৰ বিৰুদ্ধে যি আন্দোলন কৰিবলৈ গৈ ঢেকিয়াজুলি থানাত তিৰংগ পতাকা উৰুৱাবলৈ গৈ ব্ৰিটিছৰ গুলীত প্ৰাণ আহুতি দিছিল এই ৰতন কছাৰী, শ্বহীদ হৈছিল ব্ৰিটিছৰ গুলীত, বুকু থৰকা, দেহাত থকা সৰকা হৈছিল। সেই ৰতন কছাৰী ঘৰত মই বৰ্তমান উপস্থিত আছোঁ। অতি দুখজনক বিষয় যে সেই ৰতন কছাৰীৰ যি নাতি, বৰ্তমান পৰিয়ালৰ লোকে বৰ্তমান দিন হাজিৰা কৰি জীৱন যাপন কৰিবলগীয়া হৈছে। তেখেতসকলৰ মই তেখেতসকলৰ পৰা জানিব বিচাৰিম, তেখেতৰ নাতিৰ নাতি বোৱাৰী আছে, কি ক'ব আপুনি শ্বহীদ ৰতন কছাৰীৰ বোৱাৰী? হয় ছাৰ, তেওঁ পইচাটো দিম কৈছে 5 লাখ, কিন্তু আমি পানী মানে সোনকালে যদি পায় আমাৰ বহুত সুবিধা হ'ব। কিবা এটা আমি কামত খাটাব পাৰিম, হাজিৰা কাম বা কৰি খাম, কিবা এটা মাটি বাৰী যিকোনো এটা লৈ কিনে আমি খেতি বাৰী কৰি খাম। আপুনি বৰ্তমান একো সা সুবিধা পোৱা নাই? পোৱা নাই, 5 লাখ টকা দিম বুলি কৈছিলে, নাই পোৱা। সেইটো আমি ভাবি আছো কেতিয়া পাম, পালি মানে ঘৰ মাটি চাটি অকমান লৈ কিনে খেতি বাতি কৰিম, কিবা কৰি খাম। এতিয়া কিমান হাজিৰা কৰি খাব বুলি ঘৰত, কিমান হাজিৰা কৰিব? আপোনাৰ স্বামীয়ে হাজিৰা কৰে? হাজিৰা কৰে, মোৰ এতিয়া 6টা পৰিয়াল, চব ল'ৰা ছোৱালীক স্কুলত দিব লাগে, হাজিৰা কৰি কিমান আনিব, কিমান চাউল কিনি খাব লাগে, একফাল মোৰ ওপৰত কিনি খাবই লাগে। যদি হাজিৰা এজনীয়ে